এখন আকৌ কোন আহিল? সখা, ও সখা, সখিয়নী ক'ত? আই এম কামিং। পতাপত পেচেণ্ট ৰেডি কৰা, গাড়ীটো থোৱা, মানে বাহিৰত এম্বুলেঞ্চ ৰেডি। কাম চোন। সখা, ও সখা, ঠিকেই কিয় এনেকে গালে মুখে হাত দি মন মাৰি বহি আছা? টেনচন নল'বা প্লিজ। বেমাৰ আজাৰ নাথাকিলে সংসাৰ কিহৰ সখা? তাতে তোমাৰ ঘৈণীৰ বেমাৰ। ও সখা, মই তোমাক কোৱা নাছিলোঁ, ঘৈণী বস্তুটো কিন্তু বেলেগ বস্তু দেই। ধুনীয়া হ'লেও দিগদাৰ, বেমাৰী হ'লেও দিগদাৰ। দেখিলা দেখিলা সখা কিমান টেনচন? সেইকাৰণে সখা মই অকণমান চৰি, মানে অকণমান খাওঁ। খালেও কিন্তু মোৰ লিগেল দেই, লিগেল নাই অঁ। অ' সখা, সখাও মোৰ ফালে চোৱা না, যি ক'ব লগা আছে ডাইৰেক্ট ডাইৰেক্ট কোৱা। সখিয়নীৰ কি হৈছে? কিবা প্ৰব্লেম পাইছা? তুমিতো এতিয়াহে এইবিলাক প্ৰব্লেম ফেচ কৰিছা, মই গোটেই লাইফ লং এইবিলাক প্ৰব্লেম পাই আছো। অ' সখা, প্লিজ সখা, মন মাৰি নাথাকিবা না, মোৰ ফালে এবাৰ চোৱা না। আপুনি কোন? মায়া, এতিয়া তুমি এনেকে কৰিলে কেনেকে হ'ব? মই এতিয়া কি কৰো? একো ধৰিবই পৰা নাই। সমীৰণৰ অবিহনে মই। সমীৰণ কলিকতাৰ পৰা অহাৰ পিছত আমি তাক মাক দেউতাকৰ ওচৰলৈ লৈ যাম। এগৰাকী মাক হৈ মই নিজৰ সন্তানক আনৰ হাতত কেনেকৈ এৰি দিওঁ? তুমি অকল তোমাৰ নিজৰ কথা চিন্তা কৰিছা, সমীৰণৰ মাকৰ কথা এবাৰ চিন্তা কৰাচোন। নিজৰ সন্তানটো তোমাৰ হাতত তুলি দি তেওঁ কমখিনি ত্যাগ কৰিছিল নে? তোমাৰ এইখিনি দুখ সহ্য কৰিবলৈ কিমান কষ্ট হৈছে মই অনুভৱ কৰিছোঁ। কিন্তু সেই মানুহগৰাকীৰ কথা ভাবাচোন, আজি 27-28 বছৰে নিজৰ সন্তানক এৰি থকাৰ দুখটো। আগতে আমি নিঃসন্তান আছিলোঁ, এতিয়া সমীৰণৰ অবিহনে মলয় আছে। মই প্ৰেক্টিকেল কথাটো কৈছো, এতিয়া সকলো ভগৱানৰ ওপৰতেই ভৰসা। তেওঁ যি কৰিছে সকলো ভাললৈ কৰিছে বুলিয়ে ধৰা। মায়া, মায়া, সৰফৰাজৰ দেউতাকৰ খুব অসুখ, অৱস্থা খুবেই বেয়া। তেওঁ শেষ ইচ্ছা ডাঙৰ ল'ৰাটোক চোৱাৰ, সেইকাৰণে সমীৰণক পৰিচয় দিবই লাগিব। কিন্তু সমীৰণে জানো এইবিলাক কথা? জানে, এতিয়ালৈকে নাজানে, এতিয়াতো ক'বই লাগিব, নহ'লে সেইজন দেউতাকৰ ওচৰত মই চিৰ ঋণী হৈ থাকিব লাগিব।